নমস্কাৰ স্বাস্থ্য সম্পৰ্কীয় অন্যটো ভিডিঅলৈ সকলোকে স্বাগতম জনাইছোঁ গতিকে দেৰি নকৰি চিধা ভিডিঅটোৰ মাজলৈ যাওঁ আহক বিভিন্ন বনৌষধি গুণেৰে ভৰপূৰ যুক্ত দুপৰ টেঙা পাত আমাৰ সকলোৰে পৰিচিত দুপৰ টেঙা পাতক আমি পাতে গজা বুলিও কওঁ কিয়নো পুৰঠ পাতৰ পৰা পুলি গজে বাবে ইয়াক আমি পাতে গজা বুলি কওঁ আনহাতে দুপৰ টেঙা পাত সকলো সময়তে সকলো ঠাইতে উপলব্ধ হোৱা দেখা যায় দুপৰীয়া 12 বজাত এই গছজোপা টেঙা হৈ পৰে সেয়েহে ইয়াক আমি দুপৰ টেঙা বুলি কওঁ আমাৰ প্ৰথম উপকাৰিতাটো হৈছে আমাৰ বৃক্ষত পাথৰ হ'লে 10-12 খিলা দুপৰ টেঙা পাত পিচি ৰস উলিয়াই একেৰাহে 20-25 দিন খালে এই পাথৰৰ পৰা আমি সকাহ পাব পাৰোঁ এই পাথৰ পাচাবৰ নলিয়েদি বাহিৰলৈ ওলাই যায় 2 নম্বৰতে হৈছে যদি আপোনাৰ পাচাব ক্লিয়েৰ নহয় পাচাব কৰাৰ পাছত টুপটুপকৈ ওলাই থাকে তেন্তে তেনে ব্যক্তিয়ে 4-5 চামুচৰ ভিতৰত দুপৰ টেঙা পাত পিচি ৰস উলিয়াই দিনে 2 বাৰকৈ চেনীৰ লগত মিহলি কৰি খালে এনে সমস্যাৰ পৰা সকাহ পাব পাৰে 3 নম্বৰতে হৈছে উচ্চ ৰক্তচাপ কলেৰা তেজ হাগনি এনেধৰণৰ সমস্যা পৰা সকাহ পাবলৈ নিতৌ দুপৰ টেঙা পাতৰ ৰস আপোনালোকে গ্ৰহণ কৰক আৰু এনেধৰণৰ সমস্যাৰ পৰা নিজকে বচাই ৰাখক 4 নম্বৰতে হৈছে কাণৰ বিষ বা সংক্ৰমণজনিত ৰোগত ভোগা ব্যক্তিয়ে দুপৰ টেঙা পাতৰ ৰস কাণত লগালে এনেধৰণৰ সমস্যাৰ পৰা সকাহ পাব পাৰে 6 নম্বৰতে হৈছে জ্বলা পোৰা হওক বা চকুৰ বেমাৰেই হওক এনেধৰণৰ সমস্যাৰ পৰা আপোনালোকে সকাহ পাব বিচাৰিলে দুপৰ টেঙা পাত গৰম কৰি তাত লগালে এনে সমস্যাৰ পৰা আপোনালোকে উপশম পাব পাৰে ইয়াৰ পিছৰ উপকৰণটো হৈছে যদি আপোনাক জুয়ে পোৰে বা উতলা গৰম পানীৰে পোৰে তেন্তে আপোনালোকে দুপৰ টেঙাৰ প্ৰলেপ দিব পাৰে তাৰ পিছৰ উপকৰণটো হৈছে মৌজোল বা সামান্য পৰিমাণৰ লৱণৰ লগত দুপৰ টেঙাৰ ৰস খালে মূৰৰ বিষৰ লগতে গাঁঠিৰ বিষৰ সমস্যাও দূৰ হয় যদি আপুনি অহৰহ চৰ্দি কাঁহ সমস্যাত ভুগি থাকে তেন্তে দুপৰ টেঙা পাতৰ ৰসৰ লগত চাহ খালে এনেধৰণৰ সমস্যা দূৰ হ'ব একেবাৰে শেষৰ উপকৰণটো হৈছে দুপৰ টেঙা পাত ছালৰ কাৰণে যথেষ্ট ভাল হয় কিয়নো দুপৰ টেঙা পাতত পানী পোৱা যায় সেয়েহে আপোনালোকৰ যদি কাৰোবাৰ গালতেই হওক বা ডিঙিৰ ওচৰত চূণ পৰা সমস্যা আছে তেতিয়াহ'লে দুপৰ টেঙাৰ পেষ্ট লগালে এনে সমস্যা দূৰ হ'ব গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব লগতে মোৰ খাদ্য ৰন্ধন প্ৰণালী ভিডিঅ'সমূহ পাবলৈ ছাবস্ক্ৰাইব কৰি ল'ব